Hello everyone, good morning. আৰু আজি বতৰটো বিৰাত ভাল একদম ৰোদ দিছে আৰু দেখিছে মই একদম চুলিত তেল চেল লগাই থৈছোঁ ৰাতিয়ে তেল লগাই থৈছোঁ আৰু এতিয়া চুলিখিনি ধুই লওঁ আৰু ৰাতিপুৱাৰ কাম ইতিমধ্যে আৰম্ভ হৈ গৈছে আৰু ৰাতিপুৱা হোৱা মাত্ৰকতো আৰু একদম ৰক্ষা নাই নহয় জানো গতিকে লৰা লৰিকে চুলি তুলি ধুই মেলি লৈ আজৰি হওঁ আৰু একদম মোৰ গাটো ধুই ল'লে আজৰি হোৱা যেন লাগে নহয় জানো ইমান এইকেইদিন বতৰ চতৰবোৰ কিবা বেয়া হৈছে আৰু বিশেষকৈ ছাল চুলিবোৰে বেছিকৈ নষ্ট হৈ যায় এনেকুৱা বতৰবোৰত অতি বেছি বৰষুণ অতি বেছি ৰ'দ হঠাতে সলনি হৈ যায় আৰু তেনেকুৱাত আমাৰ ছাল চুলিত যথেষ্ট প্ৰভাৱ পৰে আৰু বিশেষকৈ চুলি সৰিবলৈ আৰম্ভ হয় চুলিত ডেণ্ড্ৰাফ হয় চুলিৰ শ্বাইনিং নাইকিয়া হৈ যায় নহয় জানো মই আজি এনেকুৱা এটা শ্বেম্পু ব্যৱহাৰ কৰিম যিটো শ্বেম্পুৰ জৰিয়তে আমাৰ চুলিখিনি এটা ভাল ৰূপ দিব পাৰোঁ আমি ডেণ্ড্ৰাফ ফ্ৰী কৰিব পাৰোঁ আমাৰ চুলিখিনি আৰু চুলিৰ যিটো ছাইন নেচাৰেল ছাইন যিটো নোহোৱা হৈ যায় সেই ছাইনটো আমি ঘূৰাই আনিব পাৰোঁ আৰু লগতে আমাৰ স্কেল্পত যি মানে হেৰি হয় এলাৰ্জি টাইপৰ হয় সেই সমস্যা আমি দূৰ কৰিব পাৰোঁ তেনে এটা শ্বেম্পু আজি ব্যৱহাৰ কৰিম আৰু মই ব্যৱহাৰ কৰি আছোঁ ভাল পাইছোঁ আৰু অলপ দিনৰ আগত মই আপোনালোকক এটা তেল দেখুৱাইছিলোঁ জং তেল সেই তেলটোৱে মই লগাই থৈছোঁ এতিয়া চুলিত মই এতিয়া চুলিখিনি ধুই আহোঁ তাৰপিছত আপোনালোকক দেখুৱাম মই কি শ্বেম্পু ব্যৱহাৰ কৰি সুফল পাইছোঁ চুলিখিনি ধুই আহিলোঁ আৰু মই আপোনালোকক কৈছিলোঁ মই কি শ্বেম্পুৰে চুলি ধুম মই ধুইছোঁ এইটো নেচাৰ চিয়ৰৰ জংক শ্বেম্পু আপোনালোকক অলপ দিনৰ আগত মই নেচাৰ চিয়ৰৰ জং তেলটোৰ বিষয়ে জনাইছিলোঁ আৰু এতিয়া মই ব্যৱহাৰ কৰি আছোঁ জং শ্বেম্পু আজি অলপ দিনৰ পৰা যেতিয়াৰ পৰা মই তেলটো ব্যৱহাৰ কৰিছোঁ আৰু তেতিয়াৰ পৰা এই শ্বেম্পুটোও ব্যৱহাৰ কৰিছোঁ এইটো সম্পূৰ্ণ নেচাৰেল হয় 100% নেচাৰেল লগতে এইটো আয়ুৰ্বেদিক প্ৰপাৰ্টি থকা শ্বেম্পু হয় আৰু লগতে ইয়াৰ যি নেচাৰেল সামগ্ৰীসমূহেৰে এই শ্বেম্পুটো প্ৰস্তুত কৰা আৰু ইয়াত ইনগ্ৰিডিয়েণ্টছ আছে এল'ভেৰা আমলা বাহেদা চিকাকাই আৰিঠা হাৰাত মেথি নিম আৰু শ্বেম্পু বেষ্ট আৰু এইখিনি সামগ্ৰীৰে এই শ্বেম্পুটো প্ৰস্তুত কৰা হৈছে আৰু এইটো যিবোৰ আমাৰ চুলিৰ কাৰণে হাৰ্মফুল ছালফেট পেৰাবিন ফ্ৰী হয় আৰু এইটো 300 ml বটল আৰু এইটোৰ দামটো হৈছে 390 টকা আৰু মই এই শ্বেম্পুটো ব্যৱহাৰ কৰি খুব বেছি ভাল পাইছোঁ আৰু মানে চুলিত একেবাৰে ডেণ্ড্ৰাফ নাইকিয়া হৈ যায় যদি খুব বেছি আপোনালোকৰ চুলি সৰিছে তেতিয়াহ'লে আপোনালোকে এই শ্বেম্পুটো ব্যৱহাৰ কৰিব পাৰে যদি চুলি ফাটিছে চুলিকোচা ৰুক্ষ হৈ গৈছে চুলিৰ ছাইন নাইকিয়া হৈ গৈছে যিটো আমাৰ নেচাৰেল ছাইন থাকে চুলিখিনি সেই যদি চুলিখিনি অকণমান বেয়া দেখিছে শুকান দেখিছে ৰাফ দেখিছে তেতিয়াহ'লে আপোনালোকে এই শ্বেম্পুটো এবাৰ ব্যৱহাৰ কৰি চাব পাৰে আৰু প্ৰাকৃতিক সামগ্ৰী সমূহেৰে প্ৰস্তুত কৰা শ্বেম্পুটো যথেষ্ট ভাল চুলিৰ কাৰণে এনেও আমি ছাল চুলিৰ কাৰণে মই আপোনালোকক হোম ৰেমেডিসমূহ যেতিয়া দি থাকোঁ মই তেতিয়া আপোনালোকক কওঁৱেই যে আমি যিমান পাৰোঁ সিমান প্ৰাকৃতিকভাৱে যিবোৰ বস্তু পাওঁ সেইবোৰ বস্তুৰে যদি আমি সৌন্দৰ্য চৰ্চা কৰোঁ তেতিয়াহ'লে আমাৰ ছাল চুলি দীৰ্ঘস্থায়ী হয় ধৰক বহুত দিনলৈকে ভাল হৈ থাকিব আৰু এনেও এটা বয়সত আমাৰ চুলি পকিবই ছাল সুতুৰা পৰিবই নহয় জানো কিন্তু বয়সৰ আগতেই যদি এইবোৰ হৈ যায় তেতিয়াহ'লে বেয়া লাগে আৰু মানুহৰ চুলিকোচা পুৰুষই হওক মহিলাই হওক চুলিকোচাৰ জৰিয়তে কিন্তু যথেষ্ট সৌন্দৰ্য বৰ্ধন হয় যদি চুলিখিনি পাতল হয় বা চুলি নাইকিয়া হয় তেতিয়া অকণমান আমাৰ নিজৰে সংকোচ লাগে নহয় জানো গতিকে চুলিখিনি ভাল কৰি ৰাখিবলৈ হ'লে আমি কি শ্বেম্পু ব্যৱহাৰ কৰিছোঁ কি তেল ব্যৱহাৰ কৰিছোঁ এইবোৰত কিন্তু যথেষ্ট গুৰুত্ব দিব লাগিব আৰু শ্বেম্পুসমূহ কেনেকুৱা আমি সেইসমূহ চাব লাগিব বহুত শ্বেম্পুৰ কাৰণেও কিন্তু আমাৰ চুলিৰ যথেষ্ট বেছি ক্ষতি হয় সেইকাৰণে মই আপোনালোকৰ মাজলৈ আজি এইটো নেচাৰেল শ্বেম্পু নেচাৰ চিয়ৰৰ আয়ুৰ্বেদিক প্ৰপাৰ্টি থকা শ্বেম্পুটো আপোনালোকৰ মাজলৈ লৈ আহিছোঁ গতিকে আপোনালোকে এই শ্বেম্পুটো এবাৰ ব্যৱহাৰ কৰি চাওক আৰু এইটো কিনিবলৈ একেবাৰে সহজ আৰু এইটো নেচাৰ চিয়ৰৰ নিজা ৱেবছাইট আছে সেইটো ৱেবছাইটত গৈও কিনিব পাৰিব আৰু ইয়াৰ লগতে মিশ' এমেজন ফ্লিপকাৰ্টো আপোনাৰ ফ্লিপকাৰ্টতো আপোনালোকে কিনিব পাৰিব জোনাকে আহি মোক ভৌ কৈ দিছেহি আৰু গতিকে এইটো আপোনালোকে এবাৰ ব্যৱহাৰ কৰি চাওক আৰু সুফল পাব বুলি মই আশা কৰিছোঁ মই যিহেতু সুফল পাইছোঁ সেইকাৰণে আপোনালোকক জনাইছোঁ আৰু আমাৰ জোনাকেও লগাব নি এইটো শ্বেম্পু লগাব আমাৰ জোনাকৈ অকণমানি মাইনাই ঘঁহা শ্বেম্পু আছে হয় নাই এইটো আমাৰ অকণমানি মাইনাটোৱে নলগে হয়নে আমাৰ জোনাকৰো চুলি দেখিছে সৰুতে খুব বেছি পাতল পাতল আছিল মানে একেবাৰে টকলো আছিলে এতিয়া তাৰ চুলি একদম ধুনীয়াকৈ হৈ গ'ল এতিয়া প্ৰতিমাহতে তাৰ চুলি কাটিব লাগে আৰু গতিকে কেনেকুৱা পালে জনাব ভিডিঅ'টো চাই আৰু শ্বেম্পুটো ব্যৱহাৰ কৰি চাই যদি কোনোবাই ব্যৱহাৰ কৰে তেতিয়াহ'লে মোক জনাব পিছত যে ব্যৱহাৰ কৰি কেনেকুৱা পাইছে গতিকে ভিডিঅ'টোৰ পৰা বিদায় লওঁ বাই বাই